Good morning, Jai Hind, Jai Bharat. Swagatam Journal Defense Assam YouTube channel. Loisob mane bi call SSC GD Constable 2023 BSF CISF SSF SSB ITBP Assam Rifle 45284 ta podor application form reject koribo jodi he apnaloke etu bhul korise ki karonot apnalokor SSC GD Constable form kon reject koribo mu apnalokok ei video joite apnalokok janam jodi apnaloke etu bhul korise tetia hale apnalokor SSC GD Constable or admit card nahe ki bhulor karone apnalokor admit card nahibo jodi apnaloke SSC GD Constable ot apply korise tetia hale apnalokor karone ei video tu bahut important so video tu sampurna rupe sarikibo aru jodi he apnaloke amazon prothom ba karone ahise tetia channel tu subscribe কইলে বাৰ ভিডিও ডেসক্রিপশনৰ ডিফেন্সৰ বহুখিনি পৰৰ এপ্লাই হৈ আছে এপ্লাই কৰা লিংক দিয়া আছে গবিনে আপোনালোকে এপ্লাই কৰি লব পাৰিব সো বনমানে বিহকল এছএছসি জিডি কনস্টেবল 2023 প্ৰথমতে আপোনালোকে এপ্লিকেচন ষ্টেটাস চাই লব কনস্টেবল জিডি ইন সেন্ট্ৰেল আৰ্ম পুলিচ ফোর্স সিএপিএফ এছএছএফ ৰাইফলমেন জিডি ইন আসাম ৰাইফল এক্সামিনেচন 2022 and 2023 আপোনালোকে এপ্লিকেচন ষ্টেটাসটো এনেকৈ ধুনীয়াকৈ চাই লব এপ্লিকেচন ষ্টেটাসটো যদি এনেকুৱা ধৰণকে আপোনালোকৰ দেখাইছে তেতিয়াহ'লে আপোনালোকে চিন্তা কৰিব কোনো কাৰণ নাই কিন্তু এনেকুৱা ধৰণকে দেখাইলেও আপোনালোকৰ ৰিজেক্ট কৰিব কি কাৰণে ৰিজেক্ট কৰিব মই আপোনালোকক দেখাই দিম কিছুমান কেণ্ডিডেটৰ পেমেণ্ট ষ্টেটাসটো ইনকমপ্লিট বুলি দেখাই আছে পেমেণ্ট ষ্টেটাসটো ইনকমপ্লিট বুলি দেখাই আছে তেওঁলোকৰতো 100% ৰিজেক্ট কৰিবই আৰু নিশ্চয় গম পাইছে যদি আপোনালোকৰ পেমেণ্ট ষ্টেটাসটো যদিহে আপোনালোকে অ' বি চি জেনেৰেল কেণ্ডিডেট হয় তেতিয়াহ'লে যদি আপোনালোকৰ ইনকমপ্লিট বুলি দেখাই আছে তেতিয়াহ'লে আপোনালোকৰ কোনো ধৰণৰ এডমিট কাৰ্ড নাহে যদিহে আপোনালোকৰ কমপ্লিট বুলি আহিছে তেতিয়াহ'লে আপোনালোকে চিন্তা কৰিব কোনো কাৰণ নাই আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন একচেপ্ট কৰা হৈছে এতিয়া মেইন কথাটো হ'ল যদিও আপোনালোকে এনেকুৱা ধৰণকে একচেপ্ট আপলোড কমপ্লিট বুলি আহে কিন্তু আপোনালোকে যদি ফটো আৰু ছিগনেচাৰ লগতে এইখিনিতে আপোনালোকক জনাই থওঁ যে যোনসকল বন্ধু বান্ধৱীয়ে এছ এছ চি জি ডি কনষ্টেবলৰ কাৰণে তৈয়াৰী কৰিছে তেওঁলোকৰ কাৰণে এখন বেষ্ট বুক লৈ আহিছোঁ এখনৰ নাম হৈছে চাকচু এছ এছ চি জি ডি কনষ্টেবল 2023 যদিহে আপোনালোকে এই বুকখন বাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত আমাজন আৰু ফ্লিপকাৰ্টৰ লিংক দিয়া আছে গৈ পিনে আপোনালোকে অতি শীঘ্ৰে বাই কৰি ল'ব পাৰিব যদিহে আপোনালোকে ফটো আৰু ছিগনেচাৰ আপলোড কৰোঁতে যদি আপোনালোকৰ ফটোটো উল্টা হৈ আপলোড হৈ গ'ল বা ছিগনেচাৰটো উল্টা হৈ আপলোড হৈ গ'ল তেতিয়াহ'লে আপোনালোকক দেখা শুনাকৈ এছ এছ চি জি ডি কনষ্টেবলৰ 2023 চনৰ এপ্লিকেশ্যন ফৰ্মখন আপোনালোকৰ ৰিজেক্ট কৰা হ'ব বহু কেণ্ডিডেটে হয়তো চেল্ফি মাৰি আপলোড কৰি দিয়ে পাছপৰ্ট চাইজৰ ফটো নিদিয়ে আৰু কিছুমান কেণ্ডিডেটে তেওঁলোকৰ চেহেৰাটো ভালকৈ ধৰিবই নোৱাৰে ব্লাৰ ব্লাৰ হৈ থাকে সেনেকুৱা কেণ্ডিডেটবিলাকক ডাইৰেক্টলি ৰিজেক্ট কৰি দিয়া হ'ব এছ এছ চিয়ে স্পষ্টভাৱে নটিফিকেশ্যন উল্লেখ কৰা আছে কেনেকৈ আপোনালোকে ফটো আপলোড কৰিব লাগিব কেনেকৈ ছিগনেচাৰ আপলোড কৰিব লাগিব ধুনীয়াকৈ স্পষ্টভাৱে লিখা আছে যদিহে আপোনালোকে এই ৰাজচিনডালৰ নিচিনাকৈ যদি আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ওলাই আহিছে তেতিয়াহ'লে আপোনালোকে নিশ্চিন্তভাৱে থাকক আপোনালোকে ভালকৈ পঢ়ি থাকক আপোনালোকৰ 100% এডমিট কাৰ্ড আহিবই যদি আপোনালোকৰ এপ্লিকেশ্যন ষ্টেটাছ ইনকমপ্লিট বুলি আহিছে তেতিয়াহ'লে আপোনালোকৰ ফৰ্মখন 100% ৰিজেক্ট হ'বই আৰু যদি আপোনালোকৰ সকলোবিলাক কমপ্লিট আছে তেতিয়াহ'লে আপোনালোকে নিশ্চিন্তভাৱে ভালকৈ এতিয়াৰ পৰা পঢ়ি থাকক আপোনালোকৰ হাতত টাইম নাই খুব বেছি আপোনালোকৰ হাতত টাইম আছে একমাহো আপোনালোকৰ টাইম নাই অতি শীঘ্ৰে আপোনালোকে ভালকৈ পঢ়ি থাকক নিশ্চয় আপোনালোকে ছাকচেছফুল হ'বই চ' বন্ধু বান্ধৱীসকল এইটোৱে আছিলে বহু বন্ধু বান্ধৱীসকলে যিহেতু মোক কমেণ্ট কৰি সুধি থকাৰ কাৰণে এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰক চোৱা যাবে জেহিন বনে মাতম জয় অসম ধন্যবাদ